হেল্ল' এভৰিওৱান, আশা কৰোঁ সকলো ভালেই আছে, আপোনালোকৰ প্ৰিপাৰেশ্যনো ভালদৰে চলি আছে। চ' আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম ৰেচিঅ' এণ্ড প্ৰপৰ্চন, অনুপাত আৰু সমানুপাত। এইটো মোৰ প্ৰথম ভিডিঅ' OBS-ত লোৱা, চ' ময়ো অলপ নাৰ্ভাছ হৈ আছোঁ আৰু ছিষ্টেমটো মোৰ কাৰণে নতুন, চ' কিছু ভুল হ'ব পাৰে, চ' চাই ল'ব আপোনালোকে। বলক আমি আৰম্ভ কৰোঁ আজিৰ টপিকটো, ৰেচিঅ' এণ্ড প্ৰপৰ্চন, অনুপাত আৰু সমানুপাত। এইটো আমাৰ সৰুকালৰ পৰা একদম চলি আহিছে, ঠিক আছে? আমি সৰু থাকোঁতে ঘৰত যেতিয়া চকলেট আনিছিল বা বিস্কুট আনিছিল, তেতিয়া কি হৈছিল, আমাৰ ছিবলিংছৰ মাজত কাজিয়া হৈছিল, কোনে কোনোবাই যদি বেছি খালে, কোনোবাই কম খালে, তাক লৈ। সেইটো এটা কি আছিল, অনুপাত সমানুপাত আছিল। তেতিয়া মায়ে কি কৰি দিয়া আছিল, ভাগ কৰি দিয়া আছিল বা কোৱা আছিল, যিজনে বেছি খাইছে আজি নেক্সট দিনা সেইজনে কমকৈ পাব। আপোনালোকৰো হৈছিল চাগে তেনেকুৱাই। ধৰি লওক এইটো আমাৰ চকলেট, ঠিক আছে? আমি ছিবলিংছ তিনিজন, মই, মোৰ বা দুজন আছে, ঠিক আছে? গতিকে মায়ে কি কৰে, চকলেটটো দেউতাই আনি দিলে, মায়ে তিনি ভাগ কৰি তিনিওটাকে এভাগ এভাগ কৰি দিলে। এইটো কি সমান সমান কৰি ভাগ কৰিছে, কৰিছেনে নাই? এইটো মোৰ, এইটো মোৰ বাৰ, এইটো মোৰ ডাঙৰ বাৰ, ঠিক আছে? আমাৰ যদি অনুপাতবিলাক সমান সমান হয় তাক আমি ওৱান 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 বুলি ক'ম, ঠিক আছে? যদি অনুপাতবিলাক সমান সমান থাকে তেতিয়াহ'লে তাক কি ক'ম আমি, এক অনুপাত একত আছে। গতিকে এই তিনিওটাৰে সমান সমানকৈ ভাগ কৰিছে, চ' তিনিওটাই কি হ'ব, ওৱান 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 হ'ব। চ' ওৱান ওৱান লগলে কি হ'ল, আমি বস্তুটো কেইভাগ কৰিছোঁ, তিনি ভাগ কৰিছোঁ। মই কেইভাগ পাইছোঁ, এক ভাগ পাইছোঁ, ওৱান বাই থ্ৰী, তিনি ভাগৰ এক, তিনি ভাগৰ এক অংক চকলেটটোৰ মই পাইছোঁ। গতিকে এইটো কি এটা অনুপাত। মোৰ বায়ে কিমান পাইছে, ওৱান বাই থ্ৰী পাইছে, দুয়োজনে ওৱান বাই থ্ৰী ওৱান বাই থ্ৰী কৈ পাইছে। এইটো হৈছে অনুপাতৰ কনচেপ্ট। এ ৰেচিঅ' বি, চি ৰেচিঅ' ডি, ইয়াৰ ৰিজাল্টেণ্ট যদি ৰেচিঅ' উলিয়াব লাগে, ইয়াৰে প্ৰথমটো আৰু ইয়াৰে প্ৰথমটো, দুয়োটাৰে প্ৰথম দুটা আমাৰ কি হ'ব, মাল্টিপ্লাই হ'ব। মানে ইয়াতে কি আছে, প্ৰথম এ আছে আৰু ইয়াৰে প্ৰথম দুটা আমাৰ কি আছে, চি আছে। চ' এ আৰু চি, নেক্সট দুটা বি আৰু ইয়াতে আছে ডি, বি ডি, এ চি ৰেচিঅ' আমাৰ কি হ'ব, বি ডি হ'ব। নেক্সট আমাৰ কুৱেশ্যনটো ঠিক একেদৰে আছে, কুৱেশ্যনটোত আমাৰ তিনিটা দিয়া আছে, একো কথা নাই, ইয়াৰো প্ৰথমটো প্ৰথমটো ফিফটিন ইনটু নেক্সট ফৰ্টিন আছে, ফিফটিন ফৰ্টিন নেক্সট ফৰ্টিনৰ পিছত কি আছে, টেন আছে, চ' ইনটু টেন। নেক্সট আমাৰ যি ৰেচিঅ' দিয়া আছে, নেক্সট কি কি দিয়া আছে, ছেভেন ফাইভ থ্ৰী, ছেভেন ফাইভ থ্ৰী, ছিম্পল। ইয়াৰ পিছত যদি কিবা কাটা যোৱা সংখ্যা আছে তেতিয়াহ'লে কাটি দিলেই হ'ল, ফাইভ থ্ৰী জাৰ ফিফটিন, চ' ফিফটিন কেনচেল। সাত দুই গুণ চৈধ্য, সাত দুগুণ চৈধ্য, নেক্সট ইয়াতে কি থাকিল, টেন আৰু টু, দহ দুগুণ হ'ব আমাৰ বিছ। আৰু নেক্সট এইফালে চববিলাক সংখ্যা কাটা গৈছে, কাটা গৈছে মানে এইফালে কি হৈছে, ওৱান এটা আছে। চ' ইয়াতে ৰেচিঅ'টো আমাৰ কি হৈ গ'ল, টুৱেণ্টি ৰেচিঅ' ওৱান। নেক্সট কুৱেশ্যন, টু বাই থ্ৰী এ ফ'ৰ বাই ফাইভ বি ইকুৱেল থ্ৰী বাই ফ'ৰ চি, ইয়াতে আমি কি ফাইণ্ড কৰিব লাগে, এ বি আৰু চিৰ ৰেচিঅ'। ফাৰ্ষ্ট আমাৰ যিকেইটা ওপৰত আছে, ওপৰত কি কি আছে, টু ফ'ৰ আৰু থ্ৰী আছে, টু ফ'ৰ আৰু থ্ৰীৰ আমি প্ৰথম এলচিএম উলিয়াব লাগিব, লসাগু। টু ফ'ৰ আৰু থ্ৰীৰ লসাগু হ'ল টুৱেল্ভ। আমি প্ৰথমে কি কৰিছোঁ, ওপৰত থকা সংখ্যা তিনিটাৰ লসাগু উলিয়াইছোঁ, টু ফ'ৰ আৰু থ্ৰীৰ লসাগু পাইছোঁ আমি কিমান, টুৱেল্ভ। চ' টুৱেল্ভেদি আমি কি কৰি দিম, ডিভাইড কৰি দিম, টুৱেল্ভেদি ডিভাইড কৰা মানে থ্ৰীৰ লগত আমাৰ কি হৈ যাব, মাল্টিপ্লাই হ'ব, নেক্সট ফাইভৰ লগত মাল্টিপ্লাই কৰি দিম। টু বাই থ্ৰী আছিল, থ্ৰীৰ লগত আমি কি কৰিম, টুৱেল্ভ মাল্টিপ্লাই কৰিম, এ ইকুৱেল ফ'ৰ বাই ফাইভ ইনটু ইয়াতেও হ'ব টুৱেল্ভ, বি ইকুৱেল
3 by 4 into 12 C. 2 in the yad jabo 6, 4, 3 is a 12, and sari tini gun kiman 12, utega 4. So, ma tolo ki ki ase? 3 aro 6 ase. 3 aro 6 ki ase? Puro no ise uporota ek ase? 1, sari tini gun kiman 18. A equal uporota ek ase? 5 tini gun kiman 15. B equal uporot ki ase? Ek ase? Sari sari gun kiman? Hallo. Eta kiman hol? C. So A, B, C ratio hai baamar. A er value kiman ase? C to tolot value ase, hai to hai baamar. A er value hava 18. B er value hava 15. Aro C er value hava 16. So ami ratio to palo 18 is to 15 is to 16. Yate ami paisalo ki A, B, C ratio bilang or value paisalo 18, 15 aro 16. মানে এ এর ভ্যালু 18 বি এর ভ্যালু 15 আর সি এর ভ্যালু 16 সো ইয়া পড়া আমার এ রেশিও বি প্লাস সি এর ভ্যালু লিয়া বলে 8 কি মান আছে 18 আছে নেক্সট বি প্লাস সি কি মান আছে 15 আর 16 প্লাস করে দিও কি মান হইছে বা 15 আর 16 প্লাস করলে 15 2 3 6 1 31 সো 18 রেশিও 31 এটা কি হই গেল আমার এ রেশিও বি প্লাস সি এর ভ্যালু ঠিক আছে নেক্সট বি রেশিও সি প্লাস এ এর ভ্যালু কি মান হবো কমেন্টত দিলে হল নেক্সট এইটো কোয়েশন আগৰটো নিচিনা একেই সেম টাইপৰ ট্রাই কৰিলে হল যদি আনসার নাহে তেতিয়াহলে কমেন্টত জনাব মই কৰি দিম নেক্সট ক্লাছত আমি এৰিথমেটিক কোয়েশন কিছুমান ডিসকাস কৰিম ৰেচিঅ' এণ্ড প্ৰপৰ্চন বেছ আজিলৈ এইখিনিয়ে জয় অসম ভিডিঅ'টো কেনে পালে জনাব